আসসালামু আলাইকুম। দেহ বা দেহৰ বাহিৰত যোনে যিটো স্থানৰ পৰা মোৰ ভিডিঅ'টো চাই আছে, আপোনাক মোৰ চেনেলৰ পৰা অসংখ্য ধন্যবাদ জনাইছোঁ। বন্ধুসকল, আজি মই ভিডিঅ'টোত কথা পাতিম যে আমাৰ পৰা লোৱা এজন ফাৰ্মাৰে হোৱাইটলেগনৰ পোৱালিৰ আজি কিমান দিন হৈছে, কিমান পোৱালি লৈছিল, কিমান দানা খাইছে, কিমান টকা খৰচ হৈছে, সেই বিষয়ে সকলো তথ্য আজিৰ ভিডিঅ'টোত আপোনালোকৰ আগত দাঙি ধৰিম। চ' আপোনালোকে মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাই থাকক। বন্ধুসকল, আপোনালোকে ভিডিঅ'ত যিটো মুৰ্গী দেখা পাইছে, এইটো মুৰ্গীৰ ভিতৰত সবতকৈ বেছি কণী দিয়া মুৰ্গী, যাক হোৱাইট লেঘৰ্ণ নামে জনা যায়। এইটো মুৰ্গীৰ ফাৰ্ম আমাৰ অসমত বহুত কম, যাৰ বাবে বহিৰাজ্যৰ পৰা ডেইলি 10-12 গাড়ী কণী আহি আমাৰ অসমত বিক্ৰী কৰি আমাৰ অসমৰ পইচা বাহিৰত গৈ আছে। বন্ধুসকল, ভাৰতৰ ভিতৰত সবতকৈ বেছি মুৰ্গী আপোনাৰ যিটো মুৰ্গী দেখা পাইছে, এইটো মুৰ্গীৰ ফাৰ্ম চাউথ ইণ্ডিয়াত কৰে, গুজৰাটত কৰে আৰু মধ্যপ্ৰদেশত কৰে। তো বন্ধুসকল, সেইসকল মানুহে এইটো মুৰ্গী ছিলেকশ্যন কৰি ইণ্ডাষ্ট্ৰি গঢ়ি তুলিছে। প্ৰডাকশ্যন হোৱা কণীবোৰ সমগ্ৰ ভাৰতবৰ্ষত তেওঁলোকে মাৰ্কেটিং কৰি আছে, কিন্তু আমাৰ অসমৰ পৰা এইটো কণী বাহিৰত কেতিয়াও ছাপ্লাই নহয়। আনকি আমাৰ অসমতেই আপোনাৰ পূৰণ কৰিব নোৱাৰে, যিমানখিনি দৰকাৰ হয় আমাৰ অসমত সিমানখিনি প্ৰডাকশ্যন কৰিব নোৱাৰে। বন্ধুসকল, যাৰ কাৰণে আজি বাহিৰৰ পৰা ডেইলি আপোনাৰ গুৱাহাটীত 8-10 গাড়ী কণীৰ গাড়ী আহি আমাৰ অসমত কণীবিলাক চেল কৰি আমাৰ অসমৰ পৰা পইচা বাহিৰৰ বেপাৰীয়ে লৈ গৈ আছে। বন্ধুসকল, আমাৰ অসমত বহুত টকা পইচা থকা মানুহ আছে, কেপিটেল থকা মানুহ আছে, কিন্তু সেইসকল মানুহ কেতিয়াও এইবিলাক দিশত আগুৱাই নাহে। বন্ধুসকল, ভাৰতবৰ্ষত যিমান ষ্টেট আছে, চব ষ্টেটতকৈ আমাৰ অসমখনৰ নেচাৰ ক্লাইমেট চবতকৈ ভাল, কৃষি কাৰ্যৰ বাবে চবতকৈ ভাল জেগা হৈছে আমাৰ অসম। এইটো জেগাত যদি আপোনাৰ ফাৰ্মিং চাৰ্মিং কৰে, ফাৰ্মত ডাঙৰ ডাঙৰ ভাইৰেল ইনফেকশ্যন বেমাৰ হৈ ফাৰ্ম কেতিয়াও ধ্বংস নহয়। বন্ধুসকল, আপোনালোকে ইউটিউবত লাগিলে চাব, বেলেগ বেলেগ ষ্টেটত যে মুৰ্গী পুহি আছে, কি মানে আজব আজব বেমাৰ দেখা দিয়ে মুৰ্গীক, কিন্তু তেনেকুৱা মুৰ্গীক আজিলৈ মই মোৰ ফাৰ্মত দেখা নাই। বন্ধুসকল, কমন যিবিলাক বেমাৰ আছে, CRD, আপোনাৰ কৰাইজা, এইবিলাকেই দেখা পোৱা যায় অসমত, কিন্তু বেলেগ যিবিলাক ডাঙৰ ডাঙৰ বেমাৰ আছে, সেইবিলাক বেমাৰ অসমত খুব কমেই দেখা যায়। যাৰ বাবে অসমত যদি তেনেকুৱা ডাঙৰ ডাঙৰ ফাৰ্ম কৰিব খোজে কোনোবাই, বহুত ভাল হ'ব। অসমত আপোনাৰ যিটো মাৰ্কেটিং অসমত হ'ব, অসমৰ পইচা অসমতেই থাকিব, অসমৰ উন্নতি হ'ব। বন্ধুসকল, আমাৰ অসমৰ যিবিলাক সাধাৰণ ফাৰ্মাৰ আছে, সেইসকল ফাৰ্মাৰে ভয়ত ল'ব নোখোজে। ত' অলপ অলপ আগবাঢ়ি আছে আমাৰ কিছুমান ফাৰ্মাৰ। ত' ঠিক তেনেদৰে আমাৰ এজন ফাৰ্মাৰে মোৰ পৰা অৰিজিনেল হোৱাইটলেগনৰ পোৱালি লৈ ফাৰ্ম কৰি আছে। ত' সেইটো ফাৰ্মৰ কিছু দৃশ্যত তেওঁ মোলৈ প্ৰেৰণ কৰিছে আৰু কিছু কথা মোলৈ শ্বেয়াৰ কৰিছে। বন্ধুসকল, তেখেতৰ ফাৰ্মত 300 হোৱাইটলেগনৰ যিটো মুৰ্গী আছে পোৱালি, এইটো উঠাইছিলে। ত' আজি সেই মুৰ্গীবিলাকৰ বয়স 25 দিন হৈছে। এই 25 দিন বয়সত এই মুৰ্গীবিলাকৰ 3টা ভেকচিন কমপ্লিট হৈছে। প্ৰথম আপোনাৰ ৰাণীক্ষেত দিয়া হৈছিল, 3-7 দিন বয়সত যিটো ভেকচিন দিব লাগে তাক ৰাণীক্ষেত ভেকচিন বুলি জনা যায়, সেইটো ভেকচিন দিয়া হৈছিল। বন্ধুসকল, আপোনালোকে যদি ভেকচিনৰ কথা জানিব খোজে, ভিডিঅ' ডিস্ক্ৰিপশ্যনত ভেকচিনৰ লিষ্ট দিয়া থাকিব, মানে 4টা ভেকচিন মুৰ্গীক কেনেকৈ দিব লাগে, হ্যাঁ, A to Z প্ৰেক্টিকেলি ভিডিঅ' মই কৰি থৈছোঁ, সেইবিলাক ভিডিঅ' ডিস্ক্ৰিপশ্যনত আপোনালোকে পাই যাব, যদি আপোনালোকে চাব খোজে তাৰ পৰা চাই ল'ব পাৰে। বন্ধুসকল, নেক্সট ভেকচিন আপোনাৰ 14 দিনত তেওঁলোকে দিছে, তেওঁলোক নতুন মানুহ, মোক ফোন কৰি আপোনাৰ ভিডিঅ' চাই এইবিলাক নলেজ এচিভ কৰি তাৰপিছত এনেকৈ ফাৰ্ম কৰি আছে। হয় বন্ধুসকল, তেনেকুৱা পোৱালি মৃত্যু হোৱা নাই, প্ৰায় 10-15টামান পোৱালি মৃত্যু হৈছে বুলি, কাৰণ এইবিলাক পোৱালি ইমান মৃত্যু নহয়, কিবা আপোনাৰ যদি প্ৰব্লেম হয় তেতিয়াহে মৃত্যু হয়। 1 নম্বৰ কথা, বৰষুণ চৰষুণ হ'লে আপোনাৰ বিজুলী ঢেৰেকনি মাৰিলে আপোনাৰ পোৱালিৰ অলপ মৃত্যু হয়, আৰু বেছি গৰম দিলে, যেতিয়া আপুনি ট্ৰান্সপৰ্টেশ্যন কৰে তেতিয়া যদি অলপ গৰম মাৰি দিয়ে, সেইটো টাইমত আপোনাৰ অলপ পোৱালি মৰা দেখা যায়। ত' বন্ধুসকল, তেখেতে আপোনাৰ 3টা ভেকচিন দিছে, নেক্সট ভেকচিন আপোনাৰ 22 দিনত দিছে, হ্যাঁ, আৰু এতিয়া আপোনাৰ 28 দিনত একদম লাষ্ট যিটো ভেকচিন, 4 নম্বৰ ভেকচিন, সেইটো দিব। ত' বন্ধুসকল, দানাৰ কথা ক'বলৈ গ'লে 1-20 দিনলৈ তেখেতক মই কৈছিলোঁ যে প্ৰি ষ্টাৰ্টাৰ যিটো গডৰেজ কোম্পানীৰ আছে অৰিজিনেল দানাটো, এইটো দিব।
তার পিছত আপনি স্টার্টার ব্যবহার করিব সো বন্ধু সকল ইতিয়া তেখেতে স্টার্টার ব্যবহার করি আছে আর নেক্সটত কি ব্যবহার করিব মই নেক্সটত আপোনালোকক ভিডিও লৈ আহিম আপোনালোকে সাবো বন্ধু সকল পোয়ালি রেটৰ কথা কবলৈ গলে যে কিমান টকা দি কিনিছিলে বন্ধু সকল পার পিস পোয়ালি 55 টকা দি কেনা হৈছিল 55 ৰুপিস পার পিস পোয়ালি সো আপোনার এটো পোয়ালি গুজৰাটৰ হয় আমি কেতিয়াবা গুজৰাট হায়দৰাবাদ হৰিয়ানা হ্যাঁ এইবিলাক জেগাৰ পৰা আমি পোয়ালি আনো সো যদি আপোনালোকৰ দরকার হয় এনেকুৱা অৰিজিনেল পোয়ালি পাব একদম অৰিজিনেল হোৱাইট লেঘন পোয়ালি যিটো পোয়ালি নেকি আপোনাৰ বছৰকত 300 প্লাস কণী দিয়ে 280ৰ পৰা 310টা 20টা কণী দিয়াৰ ৰেকৰ্ড আছে এই হোৱাইট লেঘন মুৰ্গীৰ সো বন্ধুসকল যদি কোনোবাই আপোনাৰ অৰিজিনেল হোৱাইট লেঘনৰ মুৰ্গীৰ পোৱালি পোৱা নাই তেনেহলে আমাৰ নাম্বাৰ দিয়া থাকিব আমাৰ নাম্বাৰত ডাইৰেক্ট যোগাযোগ কৰিব পাৰে বন্ধুসকল আপুনি যদি লেয়াৰ ফার্মিং ইন্টারেস্টেড হয় বা এইটো কাম কৰিব খোজে আৰু আপুনি যদি এইবিলাকৰ বিষয়ে কোনো নাজানে তেনেহলে আমাৰ লগত যোগাযোগ কৰি এইবিলাকৰ পৰামৰ্শ ল'ব পাৰে কাৰণ হোৱাইট লেঘন আপোনাৰ মুৰ্গীটো অলপ ইমিউনিটি যিটো ছিষ্টেম আছে ছিষ্টেমটো বহুত হাই অলপ ইফাল ইফাল হ'লেও ইমান সহজে মৰি নাযায় কিন্তু আপোনাৰ মই যিটো কেছ কৈছোঁ যদি আপোনাৰ বৰষুণ হয় আৰু বেছি ৰ'দ মাৰিলে সেইটো টাইমত আপোনাৰ এইটো পোৱালিৰ অলপ মৃত্যু হয় তো বন্ধুসকল ব্ৰইলাৰত যেনেকৈ মৃত্যু হয় তেনেকুৱা মৃত্যু নহয় আপোনাৰ ব্ৰিডিং এইটো ছিষ্টেমত কৰিব লাগিব তো দাদাই আপোনাৰ কাপোৰ দি দিছে চাৰিওফালে কাপোৰ দিব নালাগে আপোনাৰ যদি পেপাৰ থাকে পেপাৰ দিব নহ'লে প্লেইন শ্বীট তো এনেকৈ ব্ৰিডিং কৰিব লাগিব তো ব্ৰিডিঙৰো ভিডিঅ' আছে এ টু জেড ভিডিঅ' ডেছক্ৰিপশ্যনত আছে আপোনালোকে চাই ল'ব পাৰে মুৰ্গী একদম কিনা অনাৰ পৰা লাষ্ট বিক্ৰী কৰালৈকে কি কি কৰিব লাগে সব ভিডিঅ' মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে চাই ল'ব পাৰে বন্ধুসকল এই হোৱাইট লেঘন মুৰ্গীত বৰ্তমান মই নতুন এটা কাম কৰিবলৈ লৈছোঁ নতুন কাম মানে আমাৰ অসমত কিন্তু যিটো কেজ আছে কেজ ছিষ্টেমত মুৰ্গী পুহিব খোজে মানুহে কিন্তু কেজ নাই অসমত ক'তো কেজ নাপায় কিন্তু বহুতে বাঁহ দি উমুক তুমুক দি বনাই আপোনাৰ চলাই আছে কিন্তু সেইটো ভাল নহয় গোন্ধাই বেছি আৰু বেছিদিন নাযায় ওজন হৈ যায় সো মই বৰ্তমান এটা ব্যৱস্থা কৰি আছোঁ যাতে কেজটো অসমত আনিব পাৰোঁ আমি কম খৰচত কেনেকৈ মিলাব পাৰোঁ সেইটো এটা ব্যৱস্থা কৰি আছোঁ অতি সোনকালে আপোনালোকৰ আগত মই ভিডিঅ' লৈ আহিম আৰু আপোনালোকে যদি কেজত মুৰ্গী পুহিব খোজে 50টা 100টা 200টা 1000টা আপোনালোকে কৰিব পাৰে মোৰ নাম্বাৰটো আপোনালোকে ছেভ কৰি ৰাখক যদি ইণ্টাৰেষ্টেড হয় লেয়াৰ ফাৰ্মিঙত এ টু জেড আপোনালোকক হেল্প কৰিম কি কি মেডিচিন লাগে কি দানা কি বস্তু দৰকাৰ হয় আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম সো বন্ধুসকল আজিৰ ভিডিঅ'টো মই এইখিনিতেই সমাপ্ত কৰিছোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰিব আৰু আপোনালোকৰ বেকাৰ ভাই বন্ধুসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব সো বন্ধুসকল মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক কাৰণ ইয়াত সদায় মীন পালন পশুপালন আদিৰ বিষয়ে ভিডিঅ' আপলোড দিবলৈ মই চেষ্টা কৰোঁ আপুনি যদি এইবিলাক কাম কৰি আছে বা এইবিলাক কাম কৰিম বুলি যদি ভাবি আছে তেনেহ'লে অসমৰ কৃষি কথা নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক বন্ধুসকল ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ